বছৰৰ অন্তিমটো দেওবাৰত পৰ্যটকৰ ৰূপত কাজিৰঙাত উপস্থিত এগৰাকী মন্ত্ৰী। সাধাৰণ পৰ্যটকৰ ৰূপত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিলে মন্ত্ৰী সঞ্জয় কিষাণে। বছৰৰ অন্তিমটো দিনা পৰিয়ালসহ মন্ত্ৰীয়ে কাজিৰঙাত শাৰী পাতি লাইন ল'লে জিপচিৰ। এগৰাকী মন্ত্ৰী হোৱাৰ স্বত্তেও কোনো ধৰণৰ বন বিভাগৰ লোকক হেঁচা প্ৰয়োগ নকৰাকৈ ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশদ্বাৰ মুকলি হোৱালৈ অপেক্ষা কৰিলে মন্ত্ৰীগৰাকীয়ে। কাজিৰঙাৰ কহৰা বনাঞ্চল পৰিদৰ্শন কৰি কাজিৰঙাৰ নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিলে মন্ত্ৰী সঞ্জয় কিষাণে। যিহেতু কাজিৰঙা ষ্টুডেণ্ট মুকলি যথেষ্ট পৰ্যটকৰ আগমন ঘটিছে আৰু এজন সাধাৰণ পৰ্যটক হৈ এগৰাকী মন্ত্ৰী আজি অহা দেখিবলৈ পোৱা গৈছে। আচলতে বছৰটোৰ আজি অন্তিম দিন, গতিকে আপোনালোকে জানে যে আমি পৰিয়ালৰ সৈতে একেবাৰে সময় দিব নোৱাৰোঁ। আজি অন্তিম দিনটোত আমি সকলো পৰিয়াল, মোৰ ল'ৰা ছোৱালী, মোৰ পৰিয়ালৰ সৈতে আজি কাজিৰঙালৈ আহিলোঁ এক সুন্দৰ পৰিৱেশৰ মাজত দিনটো পাৰ কৰিবৰ কাৰণে। আৰু অতি সুন্দৰ বাতাৱৰণ, আগতকৈ খুব ধুনীয়া ৰাস্তা পদূলিখিনি খুব ভাল দেখিছোঁ। আৰু মই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আগন্তুক যিটো নৱবৰ্ষ আহিছে তাৰে, যাতে আমি সকলো অসমবাসী, সকলো জাতি জনগোষ্ঠী, সকলো ধৰ্মাৱলম্বী লোকে আমি যাতে অসমখনক যিদৰে ভাৰতবৰ্ষৰ বুকুত এখন শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমি সকলোৱে যি দায়িত্ব বহন কৰিছোঁ, ইয়াত যাতে আমি 2024ত বিশেষ সফলতা অৰ্জন কৰিব পাৰোঁ আৰু আমাৰ সকলোৰে যি সপোন, ইয়াক যাতে আমি বাস্তৱিত কৰিব পাৰোঁ। সমন্বয়ৰ জৰিয়তে আমি বিশ্ব দৰবাৰত আমাৰ অসমখনক যাতে শক্তিশালী ৰাজ্য হিচাপেও প্ৰতিষ্ঠা কৰিব পাৰোঁ, তাৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। যথেষ্ট অপেক্ষা কৰিবলগীয়া আছে আপুনি আজি সোমাই আহোঁতে ধৰি লওক। হয়, যথেষ্ট গোটেই ভাৰতবৰ্ষৰে সম্ভৱত পৰ্যটকসকল আহিছে। দীঘলীয়া শাৰী পতা আমি দেখিছোঁ আৰু বিশেষভাৱে বিভিন্ন ৰাজ্যৰ পৰ্যটকসকলক মই দেখিছোঁ। কিন্তু এগৰাকী মন্ত্ৰী হৈও ধৰি লওক সাধাৰণ হিচাপে আপুনি প্ৰৱেশ কৰিছে। হয়, মই বহুত দেৰি লাইন লগাবলগীয়া হ'ল, একো নাই, চবে লাইন লগাইছোঁ, মই লাইন লগাইছোঁ, গতিকে ৰাইজৰ লগত আছোঁ আজি। সাধাৰণ মানুহ হিচাপে আমাৰো মন যায় কেতিয়াবা যাতে সাধাৰণ মানুহৰ দৰে থাকি তেওঁলোকৰ লগত মানে কিছু উপভোগ কৰাৰ, তো গতিকে তাকে কৰিছোঁ আজি পৰিয়ালৰ সৈতে। আন এক প্ৰশ্ন লাগে, যিহেতু নতুন বৰ্ষত আৰম্ভ হ'ব, ঠিক আছে।